নমস্কাৰ ওয়েলকাম টু মাই ইউটিউব চেনেল আজি মোৰ ইনফৰ্মেটিভ টপিকটো হৈছে দুটা টাৰ্ম বেংকিং টাৰ্ম এটা হৈছে টপ আপ লোন আৰু সেকেন্ডটো হৈছে বেলেন্স ট্ৰান্সফাৰ প্ৰথমে মই আপোনালোকৰ লগত শেয়াৰ কৰিম যে টপ আপ লোন কেতিয়া ল'ব লাগে আৰু কেনেকৈ ল'ব লাগে আৰু লওঁতে কি চাব লাগে সো টপ আপ লোনৰ বিষয়ে আমি সবেই জানো যে টপ আপ লোন হয় কি টপ আপ লোন মানে এটা আমাৰ চলি থকা লোনৰ ওপৰত আৰু যদি আপুনি কিবা এডিশনাল লোন এটা লয় হেতু কয় টপ আপ লোন সো বেছিভাগ মানুহে জানে যে টপ আপ লোন মানে কি মই আপোনাক নিজৰ এটা এক্সপেৰিয়েন্স শেয়াৰ কৰিম যে টপ আপ লোনটো লোৱা সময়ত কি কথা আমি চাব লাগে বেসিক্যালি আমাৰ প্ৰফিটটো হ'ব কাৰণে মানে আমি যেনেকৈ ধৰ আমি বেসিক্যালি লছ নাখাব কাৰণে সো বেছিভাগ কি হয় মানুহে টপ আপ লোন বুলি ক'লে টপ আপ লোন যদি বেংকে সুধে যে টপ আপ লোন আপোনাক লাগে নি তো আপুনি মানে ল'বলৈ ইচ্ছা কৰে আৰু নিশ্চয় কাবাৰ কেতিয়াবা দৰকাৰ থাকিলে এডিশনাল অৰ এক্সেস ফাইনান্সৰ তেতিয়া নিশ্চয় টপ আপ লোনটো কাৰণে আগবাঢ়ে কিন্তু যদি যেতিয়া আপুনি টপ আপ লোনটো কাৰণে আগবাঢ়িব ইয়া টপ আপ লোনটো ল'বলৈ চিন্তা কৰিব খালি আৰু এই এটা দুটা কথা আপোনালোকে যদি মনত ৰাখে তেতিয়া নিশ্চয় আপোনাৰ এটা ক্যালকুলেশনটো ভাল হ'ব আৰু আপোনাৰ আগলৈ বেনিফিটও হোৱা চান্সটো আছে সো প্ৰথম কথাটো হ'ল যে টপ আপ লোন কেতিয়া ল'ব লাগে সো মই সদায় এটোৱে ভাবো যে টপ আপ লোন যেতিয়া আপুনি ল'ব বিচাৰে তেতিয়া মানে আপোনাৰ এক্সিস্টিং যেটো লোন চলি আছে সেই লোনটো যদি যিমান নতুন হৈ থাকে তেতিয়া ল'লে আপোনাৰ বেছি ভাল হয় কিয় বেংকে সদায় কি কৰে যেতিয়া আপুনি কেতিয়াবা লোন লয় সেই লোন লওঁতে প্ৰথম মানে ভাগটো বেছি ভাগ ইন্টাৰেষ্ট কাটে তাৰ যেটো সেকেন্ড ফেজ থাকে তেতিয়া আমি প্ৰিন্সিপাল মানে মূলটো বেছিকৈ কাটে মই এক্সাম্পল দি যদি বুজাও আপুনি যদি এটা লোন লৈছে 2 বছৰৰ কাৰণে বেছি ভাগ ধৰক প্ৰথম বছৰৰ ভিতৰতে ম্যাক্সিমাম মানে বেংকে নিজৰ ইন্টাৰেষ্টটো কাটি থয় তাৰ পিছত ইটো বছৰ গৈ পলে আপোনাৰ মূলটো বেছি কাটে সো হেকাৰণে যেতিয়া আপুনি টপ আপ লোনটো ল'বলৈ যায় তো হেকাৰণে আপুনি চাব যে আপোনাৰ চলি থকা লোনটো কিমান পুৰণা হৈছে যদি এবছৰ পুৰণা হৈছে তেতিয়া বেছি ভাগ মই এটোৱে নিজৰ কাৰণে প্ল্যান কৰো যে মই লোনটো অকমান পিছৰাই দিও নহলে কিবা বেলেগ অপচন চাও যদি মই ল'বলগীয়া থাকে ইয়া যদি মোৰ এডিশনাল কিবা ফাইনান্সৰ দৰকাৰ পৰে কিয় কেলে যেতিয়া মই সেকেন্ড ইয়াৰলৈ যাওঁ তাৰ মানে মোৰ মূলটো বেছি কাটিছে প্ৰিন্সিপাল ইন্টাৰেষ্টটো মই অলৰেডি দিয়া হৈ গল তো হেতু কাৰণে যদি মই আকৌ এবছৰ পিছত যদি টপ আপ লোনটো লওঁ তেতিয়া লোনটো যেটো মু আহিব নতুনকে হেতু আকৌ আৰম্ভৰ পৰা ষ্টাৰ্ট হ'ব তাৰ মানে মু যিমানখিনি ইন্টাৰেষ্ট দিয়া হ'ল সেইখিনিটো যাবই বেংকৰ ওচৰলৈ আকৌ নতুনকে মু নতুন লোন এটা ষ্টাৰ্ট হ'ব আৰু আকৌ বেংকে ইন্টাৰেষ্টটোহে প্ৰথমে কাটিব সো সদায় এটো মানে মই মনত ৰাখো যে সদায় যেতিয়া মই টপ আপ লোন ল'বলৈ আগবাঢ়ো টপ আপ লোনটো মই যিমান হুনকালে পাৰো হিমান হুনকালে লৈ দিলে কাৰণে মোৰ কাৰণে বেনিফিট হয় মই মোৰ লছটো অকমান কম হয় এই কাৰণে ম্যাক্সিমাম মই ডিসাইড কৰো যে যদি মোৰ টপ আপ লোন দৰকাৰ হয় তেতিয়া মই মোৰ এক্সিস্টিং লোনটো যদি 3 মাহ হৈছে খুব বেছি 5 মাহ হৈছে তেতিয়াই মানে মই টপ আপ লোনৰ কাৰণে এপ্লাই কৰি দিও আৰু এপ্লাই কৰাৰ পিছত ল'বলৈ চেষ্টা কৰো বেছিভাগ আপুনি দেখিছো থাকে বেংকে যদি আপোনাক এটা লোন দি থৈছে 3 মাহ পিছত ফলো আপো কৰিব যে আপোনাক টপ আপ লোন লাগে নেকি কিয় বেংকে সদায় বিচাৰে যে লোন এটা চলি থকা লোন যিমান দীঘলীয়া হয় বেংকৰ কাৰণে হিমানে প্ৰফিট হয় সো হেকাৰণে বেংকে কেতিয়াও টপ আপ লোন নিদু বুলি নকয় কিয় আপোনাৰ টপ আপ লোন দিব কাৰণে সদায় মানে ফলো আপটো কৰিয়ে থাকে বেংকে কিয় ডকুমেন্টেশনটো খুবে ইজি হয় আপুনি আগতে ডকুমেন্ট দি থৈছে আপোনাৰ ভেৰিফিকেশনটো হৈ আছে আপুনি ইএমআই দি আছে তো আপোনাৰ ভাল ৰেকৰ্ডটো বেংকৰ ওচৰত আছে হেকাৰণে বেংকে বেছি অসুবিধা নাপায় টপ আপ লোন দিব কাৰণে কিন্তু যেতিয়া আমি বেংকৰ পৰা টপ আপ লোনটো লওঁ যদি এই কথাষাৰ যদি মনত ৰাখো যে আমি টপ আপ লোনটো কেতিয়া লৈছো হেতু ৰাখিলে মানে তেতিয়া আমাৰ অলপ আমি পইচা বচাব পাৰো এই কাৰণে মই সদায় আগ্ৰহ কৰো যে 3 মাহ বা 6 মাহ ভিতৰতে আপুনি টপ আপ লোনটো ল'বলৈ চেষ্টা কৰিব যদি হে বিশেষ দৰকাৰ পৰে আৰু সদায় এটো চাব যে টপ আপ লোনটো লওঁতে ৰেট অফ ইন্টাৰেষ্টটো আগৰ নিচিনাই হৈ আছে নে ইয়া বঢ়াই দিছে যদি কমাই দিছে তেতিয়া বেছিয়ে ভাল যদি একে ৰাখিছে তেতিয়াও একো নাই কিন্তু আপুনি লোনটো নতুন হৈ থাকোতে যদি আপুনি টপ আপ লোনটো লয় তেতিয়া মানে লাষ্টত গৈ পলে আমি অকমান নিজৰ বেনিফিটত থাকো ইন্টাৰেষ্টটো মানে হেৰিয়া জয়ততে ইন্টাৰেষ্টটো মানে আমাৰ তেতিয়া বেছিকে না যায় সো হেতু হল টপ আপ লোন এই দুটা কথা যদি আপোনালোকে মনত ৰাখে
তেতিয়া মানে আপোনালোকে টপ আপ লোন লওঁতে আপুনি ভালকৈ এটা কেলকুলেশ্যন কৰি ল'ব পাৰিব যে আপোনাৰ টপ আপ লোন ল'ব পাৰিবনে ইয়া বেলেগ কিবা এটা চিন্তা কৰাটো বেছি ভাল হ'ব। চ' সেইটো হৈছে মানে টপ আপ লোনৰ বিষয়ে মোৰ এক্সপিৰিয়েঞ্চটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ছেকেণ্ডটো আহিছে বেলেঞ্চ ট্ৰান্সফাৰ। এইটো এটা বেংকিং টাৰ্ম। বেলেঞ্চ ট্ৰান্সফাৰ যিটো কয় সেইটো এটা টাইপৰ টপ আপ লোনেই হয়, কিন্তু নামটো বেলেগ। কেলে বেলেঞ্চ ট্ৰান্সফাৰটো সদায় বেলেগ বেংকৰ লগত হয়। যদি আপুনি এটা বেংকৰ পৰা লোনটো চলি আছে আৰু এটা পাৰ্চেণ্টেজত আপুনি যদি লোনটো লৈ আছে, বেলেগ এটা বেংকে যদি আপোনাক কম পাৰ্চেণ্টেজত যদি অকণমান বেছিকৈ পইচা দিছে, তেতিয়া আপুনি কি কৰে, এই চলি থকা লোনটোৰ পৰা যিখিনি বাকী থাকে পইচা, আউটষ্টেণ্ডিং যিখিনি পইচা থাকে, সেইখিনি বন্ধ কৰি পেলাই ইটো বেংকলৈ আপোনালোকে ট্ৰান্সফাৰ কৰে। অকণমান বেছি পইচাও পায় আৰু ইণ্টাৰেষ্ট ৰেটটোও কম পায়। তো এইটো কয় বেলেঞ্চ ট্ৰান্সফাৰ। আৰু এই বেলেঞ্চ ট্ৰান্সফাৰটোৱে বেংকে যিটো নতুন বেংক হ'ব সেই বেংকটোৱে নিজেই কৰি দিয়ে। তাৰমানে যদি ধৰক আপুনি এটা বেংকৰ পৰা লোন লৈ আছে আৰু ইটো বেংকে আপোনাক অকণমান বেছিকৈ পইচাও দিছে আৰু ৰেট অফ ইণ্টাৰেষ্টটো কম দিছে, তেতিয়া ইটো বেংকে কি কৰে, বৰ্তমান থকা বেংকত আপোনাৰ আউটষ্টেণ্ডিং পইচা যিমান আছে, ইটো বেংকে পইচাটো দি পেলাই প্ৰথমে এইটো শেষ কৰি লয়। শেষ কৰাৰ পিছত আপোনাৰ নতুন একাউণ্টটো নিজৰ বেংকত খুলি পেলাই আপোনাৰ আকৌ EMI-টো আৰম্ভ কৰে। চ' এক হিচাপে দেখা গ'লে সেইটো টপ আপে হয়। কেলে আপুনি যিমানখিনি আপোনাৰ আউটষ্টেণ্ডিং পইচা আছে সেইখিনি কেতিয়াও হাতত নাপায়। সেইটো মানে কি হয়, এইটো বেংকৰ পৰা এইটো বেংকলৈ খালি ট্ৰান্সফাৰ হয়। কিন্তু যেতিয়া অকণমান আপুনি যিটো এডিশ্যনেল পইচা যিটো বিচাৰিছে সেইটোহে হাতত পায়। আপোনাক যদি মই এক্সাম্পলত বুজাই দিওঁ, যদি ধৰক আপুনি 50,000 টকা লৈছে 2 বছৰৰ কাৰণে আৰু 6 মাহ দিয়াৰ পিছত যদি আপুনি ভাবে যে মই বেলেঞ্চ ট্ৰান্সফাৰ কৰোঁ বেলেগ বেংকত, কিয় বেলেগ বেংকে আপোনাক কম ৰেট অফ ইণ্টাৰেষ্ট দিছে আৰু আপোনাৰ 20,000 টকা এক্সট্ৰা দৰকাৰ হৈছে, তেতিয়া আপুনি কি কৰে, এই প্ৰথম বেংকটোত আপোনাৰ আউটষ্টেণ্ডিং কিমান বাকী আছে আপুনি এইটো চেক কৰিব। আপুনি 5 মাহ যদি 6 মাহ যদি EMI দি পালে, তেতিয়া খুব বেছি ধৰক আপোনাৰ 2,000-3,000 আপোনাৰ মূলৰ পৰা কমিলে। আমি যদি ধৰক 3,000 কমিলে, তেতিয়া 47,000 আপোনাৰ এইটো বেংকত আউটষ্টেণ্ডিং থাকিলে। তেতিয়া আপুনি ইটো বেংকৰ পৰা 20,000 টকা এক্সট্ৰা বিচাৰিছে, তেতিয়া ইটো বেংকে কি কৰে, 47,000টো প্ৰথমে এইটো বেংকক দি পেলাই এই একাউণ্টটো ক্ল'জ কৰে। ক্ল'জ কৰাৰ পিছত নিজৰ এটা প্ৰচেছিং আৰম্ভ কৰি পেলাই আপোনাৰ নতুন লোনটো প্ৰচেছ কৰে। প্ৰচেছ কৰাৰ পিছত আপোনাক ওপৰত 20,000 আপোনাৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিয়ে আৰু লোনটো চলাই 47 যিটো আপোনাৰ আগৰ থাকিছিলে সেইটো আৰু 20,000 তেহেঁতি যিটো এক্সট্ৰা দিলে, তাৰমানে 47 + 20 67,000ৰ এটা নতুন লোন নতুন বেংকত আৰম্ভ হৈ যায়। চ' এই প্ৰচেছটো কয় বেলেঞ্চ ট্ৰান্সফাৰ। কিন্তু আপুনি যদি একেটা বেংকৰ পৰাই যদি চলি থকা লোনটোৰ ওপৰতে যদি আৰু এডিশ্যনেল পইচা বিচাৰে, সেইটোক বেলেঞ্চ ট্ৰান্সফাৰ বুলি নকয়, সেইটো টপ আপ লোন বুলি কয়। মানে একচুৱেলি হয় বেলেঞ্চ ট্ৰান্সফাৰ, কিন্তু টপ আপ লোনটো ইয়াৰ নামটো হয়। বেলেঞ্চ ট্ৰান্সফাৰ হয় আপুনি যদি বেংকটো বদলাই দিয়ে। চ' দুইটা মানে টাৰ্ম বেংকিং টাৰ্ম হয়, দুইটা ইটোৰ লগত মেল খাই আছে। চ' মই ভাবিলোঁ যে এই বেচিক ইনফৰমেশ্যনটো যদি আপোনালোকে গম পাই থয়, তেতিয়া আপুনি মানে টপ আপ লোন লওঁতে কিবা বেংক মানে বেলেঞ্চ ট্ৰান্সফাৰ কৰোঁতে আপোনালোকৰ লগত আপুনি মানে এটা ভাল কেলকুলেশ্যন কৰি পেলাই আৰু স্মুথলি হেল্ডি আপুনি বেংকৰ লগত কথা পাতি পেলাই নিজৰ কামটো ধুনীয়াকৈ কৰি ল'ব পাৰে আৰু আপোনাৰ লোনটো ধুনীয়াকৈ স্মুথলি প্ৰচেছ হৈ যাব আৰু আপুনি পইচাটো ভালকৈ পাই যাব। চ' সেইটো মই আশা কৰোঁ যে আপুনি এই দুটা ইনফৰমেশ্যনটো পাই পেলাই নিজৰ জীৱনত বেনিফিটছটো ল'ব আৰু ভালকৈ আপুনি কেলকুলেশ্যন কৰিবৰ কাৰণে এটা আইডিয়া পাব। চ' যদি আপুনি মোৰ এই ছাবজেক্টটো যদি ভাল পাইছে, আগলৈ নিশ্চয় শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু লাইক আৰু কমেণ্ট কৰিব। মই এনেকুৱা নতুন ইনফৰ্মেটিভ নতুন ভিডিঅ'জবোৰ মই নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম আৰু আপোনাৰ আশীৰ্বাদটো এনেকৈ মোক দি থাকিব। ধন্যবাদ।